जिरो बेलेन्सर एकाउंट आसे तेलोक 2000 टाकाय सरकारे हुमाय दिबो। नमस्कार, ऐ मुहूर्तत अखमबाखी राइजक दिबोले लैछो बिग ब्रेकिंग न्यूज। जदि आपनार जिरो बेलेन्सर एकाउंट आसे आपनार एकाउंटत एक टका नाय तेने क्षेत्रत आपनार भाबे आइछे ভাল खबर, किय न 2000 टका केन्द्र सरकारे प्रदान करिबो। आपनार बैंक एकाउंट एक टका नाय किन्तु टका लागे। आपुनि निश्चय भाबिसे एने परिस्थितिर परिणति कि हबो, किन्तु आरु चिंता नकरिबो कारण प्रधानमंत्री नरेन्द्र मोदी आरम्भ करिछे जनधन आँचनि, फलत दुर्गम ग्राम्य अंचलत बसबास करा बासिन्दासकलक बैंकिंग सेवार सहिते संयुक्त होइ परे। एइ प्रकल्पर बाबे सृष्टि करे एकाउंट शून्य बेलेन्सत चले, फलत बहु लोके संचय एकाउंट बीमा आरु पेन्शन आदि सुविधा समूह सहजे लाभ करिबलै सक्षम हैछे। भारत सरकारर एइ आँचनिखने प्रत्यक्ष लाभ हस्तान्तर डिबिटिर लक्ष्य पूरणर क्षेत्रत गुरुत्वपूर्ण भूमिका पालन करिछे। किन्तु जनधन एकाउंटत आरु एटा बैशिष्ट्य आछे, कि हय जानो आहक। जनधन एकाउंट एकाउंटधारिये 10,000 टका पर्यन्त ओभारड्राफ्टर सुविधा लाभ करिब पारिब, अर्थात एइ शून्य बेलेन्स एकाउंट जिकोनो समयते एकाउंटधारिये ओभारड्राफ्टर बाबे 10,000 टका पर्यन्त क्रेडिट लब पारे। इयार पूर्वे अवश्य ओभारड्राफ्टर सीमा आसिल 5,000 टका, किन्तु बर्तमान 10,000 टकालै बृद्धि करा हैछे। এই 10,000 টকার ওভারড্রাফ্ট বা ক্রেডিট ফেসিলিটি লওয়াত আপুনি ব্যাংকত অতি কম সুদ দিব লাগিব, ফলত কম আয়ৰ গ্রাহকে কোনো অতিরিক্ত নথিপত্র আৰু ফাইল তৈয়াৰ কৰাৰ হেঁচা নোহোৱাকৈ এই ধন ব্যৱহাৰ কৰিবলৈ সক্ষম হয়। এতিয়া জানক ওভারড্রাফ্ট কি। ওভারড্রাফ্ট মূলত এটা সাধাৰণ ঋণ। ইয়াৰ অধীনত বেংকে নিজৰ গ্রাহকক 50,00,000 টকা নির্দিষ্ট পৰিমাণৰ ঋণ লবলৈ অনুমতি দিয়ে। আনকি এই ঋণৰ সুতো বেংকে লয়। ইয়াৰ সুবিধা কোনে লব পাৰে চাওঁ আহক। 10,000 টকাৰ অভাৰড্ৰাফ্ট পাবলৈ এজন ব্যক্তিয়ে ন্যূনতম ছমাহৰ বাবে মৌলিক সঞ্চয় একাউণ্টটো ভালদৰে ৰক্ষণাবেক্ষণ কৰিব লাগিব। কিন্তু পৰিয়ালত যদি কোনো উপাৰ্জনকাৰীয়ে সদস্য বা মহিলা থাকে তেন্তে সেই কাৰণতে অভাৰড্ৰাফ্টটো পোৱা যায়। এই ঋণৰ সুবিধা লবলৈ মানুহে নিজৰ একাউণ্টটো আধাৰ নম্বৰৰ সৈতে লিংক কৰিব লাগে। এই ক্ষেত্ৰত আবেদনকাৰীৰ বয়স 18ৰ পৰা 65 বছৰৰ ভিতৰত হ'ব লাগে। হয় নিশ্চয় আপুনি জানিব পাৰিলে যে যি 10,000 টকা জিৰ' বেলেঞ্চৰ সকলো হিতাধিকাৰীসকলক দিব 10,000 কৈ টকা, আৰু তাৰ বাবে কিন্তু জনধন একাউণ্ট খুলিব লাগিব। যদি আপোনাৰ জনধন একাউণ্ট আছে তেনে ক্ষেত্ৰত আপুনি লাভ কৰিব 10,000 টকা, আৰু জনধন একাউণ্ট যিসকলৰ নাই তেওঁলোকে অতি শীঘ্ৰেই জনধন একাউণ্ট খুলি লওক। আৰু জনধন একাউণ্ট কেনেকৈ খুলিব লাগে নিশ্চয় মই ভিডিঅ' বনাই ৰাখিছোঁ। যদি ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যন বক্সত ভিডিঅ'টো আছে, নাইবা ভিডিঅ'ৰ শেষত আহি আছে, সেই ভিডিঅ'টো ক্লিক কৰি আপুনি জনধন একাউণ্ট বনাই লওক। চ' আজি এইটোৱে আছিল আপোনালোকৰ বাবে দিবলগীয়া আপডেট। আজিলৈ ইমানেই, বাই বাই।